হেল্ল' এভৰিৱান এই চব্জিখন দেখি হয়তো আপোনালোকক লাগিছে এইখন ৰাজস্থানী গাট্টাৰ চব্জি কিন্তু আজি মই এই ৰাজস্থানৰ গাট্টা চব্জিটো জাতিলাও দি পেলাই বনাইছোঁ একেবাৰে সহজ ষ্টাইলত এইদৰে যদি আপোনালোকে জাতিলাওটো বনাই পেলাই ল'ৰা ছোৱালীক খুৱাই নহয় তেতিয়া ল'ৰা ছোৱালীও খাই ল'ব মানে গমেই নাপাব ল'ৰা ছোৱালীয়ে জাতিলাওৱেই হওক বা সেউজীয়া শাক পাচলিয়ে হওক খাবলৈ টান পায় তেনেকুৱা যদি অকণমান টেষ্টিকৈ বনাই দিয়ে তেওঁলোকক তেতিয়া তেওঁলোকে আৰামত খাই লয় মানে তেওঁলোকে গমেই নাপায় ইয়াত যে আমি সেউজীয়া শাক পাচলিবোৰ দিছোঁ কিন্তু সেউজীয়া শাক পাচলি খোৱাটো শৰীৰৰ কাৰণে কিমান উপকাৰী তেওঁলোকে হয়তো বুজি নাপায় নহয় জানো জাতিলাও এই চব্জিখন বনাবৰ কাৰণে মই এটা লাও লৈ লৈছিলোঁ লাওটো ডাঙৰ সাইজৰ আছিল কাৰণে মই লাওটো আধাখিনি লৈ লৈছোঁ আৰু আধাখিনি সাইড কৰি থৈ দিছোঁ এতিয়া মই সৰু সৰু পিচেছত লাওকেইটা কাটি ল'ম আৰু বাকলি গুচাই ভালদৰে ধুই ল'লোঁ ধুই লোৱাৰ পিছত মই এখন গ্ৰেটাৰ লৈ লৈছোঁ মই লাওখিনি আজি কাদুকাছ কৰি ল'ম ইয়াৰ জেগাত আপোনালোকে মিক্সিত পিচিও ল'ব পাৰে যদি লাওখিনি অকণমান পকা হয় মানে গুটি থাকে তেতিয়াহ'লে আপোনালোকে মিক্সিত পিচি ল'ব পাৰে মোৰ লাওটো যিহেতু কেঁচা আছিলে সেইকাৰণে মই মানে কাদুকাছ কৰিয়ে লৈছোঁ এতিয়া মই লাওখিনিৰ ওপৰত এক বাটি আটা দি দিছোঁ ঘৰত থকা নৰ্মেল বাটি এটাৰে আৰু যোনটো বাটি আটা দিছোঁ সেইটো বাটি আধা বাটি মই বেচন দি দিছোঁ সোৱাদ অনুসৰি নিমখ দি দিম আধা চামুচতকৈ কম নিমখ দিছোঁ আধা চামুচ হালধি পাউডাৰ দি দিছোঁ আৰু আধা চামুচ জলকীয়া গুড়ি দি দিছোঁ লগতে অকণমান জিৰা দি দিছোঁ 10-12টামান জিৰা দি দিছোঁ এতিয়া মই এইখিনি ভালদৰে মিলাই ল'ম আৰু মিলাই পেলাই মই এটা ডোৰ দৰে ৰেডি কৰি ল'ম ধ্যান ৰাখিব ইয়াত যাতে পানী দিব নালাগে লাওখিনি যিহেতু আমাৰ পানী হয়ে সেই লাও পানীটোতে যাতে ধুনীয়াকৈ আমি ডোটো ৰেডি কৰি ল'ম যদি ইয়াত আপোনালোকৰ আটাৰ প্ৰয়োজন হৈ যায় বা বেচনৰ প্ৰয়োজন হয় দিব পাৰে কিন্তু মোৰ প্ৰয়োজন হোৱা নাছিলে আৰু ইয়াত মোৰ ডোটো ৰেডি হৈ গ'ল এতিয়া মই অকণমান শুকান আটা সানি পেলাই এইটো যেনেদৰে আমি গাট্টা বনাওঁ নহয় ঠিক তেনেধৰণে দীঘলকৈ ৰোল কৰি ল'ম মই হাতেদিয়ে ৰোল কৰি লৈছোঁ কিন্তু আপোনালোকে প্লেটফৰ্মত থৈ পেলাই বা বেলনা ওপৰত থৈ পেলাই এইটো ৰোল কৰি ল'ব পাৰে আজি আমি এই লাও গাট্টাটো ষ্টিম কৰি বনাম তাৰ কাৰণে মই প্ৰথমতে প্লেটখনত তেল অকণমান সানি লৈছিলোঁ তাৰপিছত মই গাট্টাকেইটা প্লেটখনৰ ওপৰত থৈ দিছিলোঁ আনফালে এটা কেৰাহীত মই পানী গৰম কৰি লৈছোঁ পানীখিনি একদম ভালদৰে গৰম হৈ যোৱাৰ পিছত মানে গাট্টাৰ প্লেটখন থৈ দিম কেৰাহীটোৰ ওপৰত এডাল ষ্টেণ্ড থৈ পেলাই ষ্টেণ্ডডালৰ ওপৰত প্লেটখন থৈ পেলাই মই এতিয়া 10 মিনিটৰ কাৰণে হাই টু মিডিয়াম ফ্লেমত এইখিনি ষ্টিম হ'বলৈ দিম আৰু ইয়াত মোৰ 10 মিনিট হৈ গ'ল 10 মিনিটত গাট্টাখিনি দেখিয়ে গম পাই যায় টাইট হৈ গ'ল কিন্তু মই টুথপিক দি চেক কৰিছিলোঁ যদি ধুনীয়াকৈ ক্লিন হৈ আহে তেতিয়া জানিব আমাৰ গাট্টাটো ৰেডি হৈ গ'ল আৰু গাট্টাৰ প্লেটখন উলিয়াই পেলাই সাইড কৰি থৈ দিম অলপ ঠাণ্ডা হ'বলৈ দিম আনফালে এটা কেৰাহীত 2 চামুচ সৰিয়হৰ তেল গৰম কৰি লৈছোঁ তেলটো গৰম হোৱাৰ লগতে আধা চামুচ জিৰা 2টা শুকান জলকীয়া আৰু এটা তেজপাত দি দিছোঁ লগতে 2টা মিডিয়াম সাইজৰ বিলাহী আৰু 1 ইঞ্চি আদা 2টা কেঁচা জলকীয়া এটা পিয়ৰি বনাই লৈছিলোঁ সেই পিয়ৰিটো মই এড কৰি দিম আৰু ভালদৰে মিলাই ল'ম সোৱাদ অনুসৰি নিমখ দি দিছোঁ বিলাহী দিয়াৰ লগতে এই চব্জিখন বনাবৰ কাৰণে মই ইয়াত পিঁয়াজ নহৰু ব্যৱহাৰ কৰা নাই কিন্তু আপোনালোকে পিঁয়াজ নহৰু দি পেলাইও বনাব পাৰে আনফালে 2 চামুচ মই দৈ লৈ লৈছোঁ দৈটো মই প্ৰথমতে চামুচখন দি ঘুটি লৈছোঁ তাত মই শুকান মছলা দি দিছোঁ আধা চামুচ হালধি পাউডাৰ 1 চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু 1 চামুচ ধনিয়া পাউডাৰ ভালদৰে মিলাই ল'ম আৰু ইয়াত বিলাহীখিনিয়ে যেতিয়া তেল এৰি দিয়ে বিলাহীখিনি ভালদৰে সিজি যায় নহয় তেল এৰি দিয়াৰ লগতে ইয়াত মই দৈ পেষ্টটো এড কৰি দিছোঁ আৰু ভালদৰে মিলাই ল'ম একেৰাহে লৰাই পেলাই মিলাই থাকিব লাগিব দৈটো যেতিয়ালৈকে উতলিবলৈ নালাগে যেতিয়া উতলি যায় নহয় তেতিয়াহে হাতখন ৰখাব পাৰে নহ'লে মানে কি দৈখিনি ফাটি যাব আৰু ইয়াত মোৰ যেতিয়া ভালদৰে উতলি গ'ল তেনেকুৱাতে মই ইয়াত 2 চামুচ পানী দি দিছোঁ যোনটো বাটিত মই দৈখিনি লৈছিলোঁ সেই বাটিটোৱে ধুই পেলাই মই 2 চামুচ পানী দি দিছোঁ আৰু ভালদৰে মিলাই ল'ম মিলাই লৈ পেলাই উতলিবলৈ দিম যেতিয়া উতলি যায় নহয় ইয়াত মই নিজৰ হিচাপ অনুসৰি পানী দি দিছোঁ মই ইয়াত 1.5 গিলাচ পানী দিছোঁ কিন্তু পানীৰ পৰিমাণটো আপোনালোকে নিজৰ হিচাপ অনুসৰি কম বেছি কৰিব পাৰে পানী এড কৰি পেলাই ভালদৰে মিলাই ল'ম আৰু ল' ফ্লেমত মই এইখিনি উতলিবলৈ দিম আৰু সেইখিনি উতলে মানে মই আনফালে গাট্টাটোও কাটি লওঁ আৰু এয়া গাট্টা আমাৰ ৰেডি হৈ গ'ল দেখিছেনে কিমান ধুনীয়া কোমল হৈছে আৰু কিমান ধুনীয়া মানে গাট্টাটোৰ শ্বেপ লৈ লৈছে এতিয়া মই গাট্টাকেইটা নিজৰ হিচাপ অনুসৰি সৰু সৰু পিচেছত কাটি লৈছোঁ এই গাট্টাটো এনেকৈও খাব পাৰে যদি ল'ৰা ছোৱালী টিফিনত দিব বিচাৰে নহয় তেতিয়া এনেকৈ পেলাই বনাই পেলাই অকণমান টমাটাৰ কেটচপ দি পেলাই ফ্ৰাই কৰি দিলে তেওঁলোকে খাই ল'ব পাৰে টিফিনতো বহুত বেছি সোৱাদ লাগে কিন্তু আজি মই এনেকৈয়ে বনাম বা আপোনালোকে অলপ যেনেকৈ গাট্টা নৰ্মেলি ফ্ৰাই কৰি বনাই নহয় ঠিক তেনেধৰণে ফ্ৰাইও কৰি ল'ব পাৰে আৰু ইয়াত মোৰ গ্ৰেভিটো উতলিবলৈ লাগি গ'ল তেনেকুৱাতে মই ইয়াত 1 চামুচ কিচেন কিং মছলা দি দিছোঁ কিচেন কিং মছলাৰ জেগাত আপোনালোকে গৰম মছলাও দিব পাৰে বা নিজৰ হিচাপ অনুসৰি মছলা দিব পাৰে মন পচন্দৰ এতিয়া মই এইখিনি ভালদৰে মিলাই ল'ম আৰু মিলাই লোৱাৰ পিছত মই যোনখিনি লাও পিচেছ মানে কাটি ৰাখিছিলোঁ গাট্টাৰ সেই পিচেছখিনি ইয়াত দি দিম দি পেলাই ভালদৰে এবাৰ মিলাই ল'ম আৰু মিহলি হৈ যোৱাৰ পিছত মই 3-4 মিনিটৰ কাৰণে ল' ফ্লেমত ঢাকি পেলাই এইখিনি সিজিবলৈ দিম যাতে গাট্টাৰ পিচকেইটাৰ ভিতৰলৈকো ধুনীয়াকৈ মছলাখিনি সোমাই যায় আৰু
ইয়াত মোৰ 4 মিনিট হৈ গ'ল 4 মিনিটত এই চব্জিখন আমাৰ ৰেডি হৈ গ'ল চব্জিখন এবাৰ ভালদৰে আকৌ এবাৰ মিলাই লৈছোঁ এই চব্জিটো আপোনালোকে এনেকৈও খাব পাৰে মানে ভাতৰ লগত ৰুটিৰ লগত পৰঠাৰ লগত বিশেষতে ভাতৰ লগত বহুতেই বেছি সোৱাদ লগা হয় মই ইয়াত এতিয়া এক মুঠি কচুৰি মেথি হাতে অকণমান ক্ৰিছ কৰি পেলাই এড কৰি দিছোঁ ইয়াৰ জেগাত আপোনালোকে ধনিয়া পাতো দিব পাৰে কিন্তু কচুৰি মেথি দিলে ইয়াৰ ফ্লেভাৰটো বহুতেই বেছি ধুনীয়া আহে মই বিশেষতে ভাল পাওঁ সেইকাৰণে মই ইয়াত এড কৰি দিছোঁ আৰু ভালদৰে মিলাই ল'ম এই চব্জিখন চাৰ্ভ কৰিব পাৰে আৰু আপোনালোকক এই চব্জিখন দেখি কেনেকুৱা লাগিছে মানে ল'ৰা ছোৱালীয়ে গম পাবনে এইটো যে জাতিলাও দি পেলাই বনাইছোঁ একেবাৰে গম নাপায় দেখিবলৈ যেনেকুৱা লাগিছে নহয় তাতকৈ বহুত বেছি খাবলৈও সোৱাদ লগা হয় আৰু লগতে ল'ৰা ছোৱালী পেটলৈ মানে সেউজীয়া শাক পাচলিও গুচি যায় ৰেচিপিটো যদি ভাল লাগিছে পেজটো ফ'ল' কৰি দিব লাইক কৰি দিব আৰু এটা ধুনীয়া কমেণ্ট কৰিবলৈ নাপাহৰিব লগতে শ্বেয়াৰো কৰি দিব পৰিয়াল বন্ধুবৰ্গলৈ জাতিলাও এই চব্জিখন এবাৰ ঘৰত জৰুৰ ট্ৰাই কৰি যাব ঘৰৰ সকলোৱে ভাল পাব